আপনার জানিয়ে গৈছিল তিনিচুকীয়া আহি পাই গৈছো আর আপনার দেখা পালে আমি একটা শর্ট রাইড করলো, একটা শর্ট স্পিন করলো আর বাকি হিসাবে আমার রাইনো আর হিসাবে ডিপেন। আর আপনার জানে ইউটিউবার বাইকার প্লাস ইটালয় লং রাইড করা নাই, বাট লং রাইড করব আমার একেবারে, তো আমার কথা হয়ে গেছে আর আমি ফোন কথা পাতি যাব বারো কেন বাকি। হ্যাঁ ভাল লাগলে বহুত তোমার বাইক আমার তোমার আগে পাশে আর কোনো মোটর ইউটিউবে আসলে থ্যাংক ইউ। আর তোমারও মানে ডিপেনে আমার জিনতো চাই আছে যাকালি আমি ট্রাইম্পৰ অপেনিং আহিছিলোঁ যোনটো হ'ল তিনিচুকীয়া। আৰু আজি আমাৰ লগত আৰু কেইজনমান ৰাইডাৰ জইন কৰিব আৰু আজি আমি গৈ আছোঁ অৰুণাচল। অৰুণাচলৰ কেইটামান জেগা এক্সপ্ল'ৰ কৰিবৰ কাৰণে আৰু মাজতে বহুত বেছি ট্ৰেণ্ডত চলি আছিলে এটা জেগা যোনটো এখন পানীৰ মাজত এখন ৰিচৰ্ট হয়, তাতে যাম লগত। আৰু কেইটামান জেগা আছে যোনকেইটা মানে ইয়াৰখিনি মানে মৰাণ ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ ৰাইডাৰ কেইটামান আহিছে যোনে আমাক লৈ যাব এক্সপ্ল'ৰ কৰাব। বাকী আমি এতিয়া ৰেডি হৈ আছোঁ আৰু যদি এইচাইডে চাই চবেই ৰেডি হৈ আছে, এইচাইডে কফি আহি পাই গৈছে। তো একচুৱেলি লাইটৰ কোৱালিটি ইমান ভাল নহয়, হোটেলখনত আমি আছিলোঁ বেলৰিনা আই গেছ বেলৰিনা। তো এতিয়া ইয়াৰ পৰা ওলাই যাব ওলাইছোঁ, তলত সিহঁতে আহি পাই গৈছে, ডাইৰেক্ট মটৰ ব্লগিঙত লগ পাওঁ আৰু আজি আপোনালোকক যোনটো জেগাত লৈ যাব ওলাইছোঁ। আমি চেক আউট কৰিম আৰু বাকী আমাৰ লোড হৈ গৈছে, চব একচুৱেলি গোটেই পেক হৈ গৈছে আৰু বাকী অলৰেডি আহি পাই গৈছে এই চাইডে। উইথ বাইক নো বাইক অ' গুড মৰ্ণিং। এই চাইডে আছে ঘানা, এই চাইডে আছে বিকাশ এডভেঞ্চাৰ, গুড মৰ্ণিং। তো এতিয়া আমি কল ষ্টাৰ্ট দিওঁ, দুখন এডভেঞ্চাৰ নেকি হয় আপোনালোকক যে কৈছিলোঁ অলৰেডি বাইকাৰ্ছ ফ্ৰম মৰাণ। তো সিহঁতে আহিছে আৰু বাকী এতিয়া ওলাইছোঁ সেই চাইডে। যদি আপোনালোকে চাই ইখন এখন এডভেঞ্চাৰ যোনখন এ আৰ ৰেজিষ্ট্ৰেশ্যন, আৰু যদি আপোনালোকে চাই ইখন এখন এডভেঞ্চাৰ যোনখন 06। তো এই চাইডে আমাৰ তিনিখন এতিয়া এডভেঞ্চাৰ হৈ গ'ল, এখন ডমিনাৰ হৈ গ'ল, এখন জিনছ হৈ গ'ল। আৰু বাকী তিনিচুকীয়াৰ আপোনালোকে জানে ইউটিউবাৰ যেনেকৈ কৈছিলোঁ মই আপোনালোকক লাষ্ট ব্লগত কি দীপেন চেতিয়া, তো দীপেন চেতিয়াও আহি আছে। তো এতিয়া আমি আপডেট কৰি আছোঁ গৈছোঁ সেই চাইডে। তো আপোনালোকে গম পালে সেই চাইডেও আমাৰ লগত কেটিএম এডভেঞ্চাৰ, সেই চাইডেও খানা, আৰু এই চাইডে বিকাশ, আৰু এই চাইডে আমাৰ তাকিয়া, আৰু আমাৰ জুনমণি ফিউল ভৰাব গৈছে। আৰু যদি চাই আপোনালোকে সেইটো হোটেলত আছোঁ, হোটেল বেলৰিনা। আৰু এতিয়া আমি কল ষ্টাৰ্ট দি লওঁ আৰু তাৰপিছত আমি ওলাই যাওঁ, লেটছ গো গাইজ। সেই চাইডে যদি আপোনালোকে চাই আমি ডিবি লগাই লৈছোঁ, কিয় কাৰণে তিনিচুকীয়া ইউ নো অনলি কি মেক্সিমাম আমি ইনষ্টাগ্ৰামত দেখা পাই থাকোঁ কি হাউ লাইক পুলিচে মানে কিমান এৱেৰ অফ দি লাইক লাউড এক্সজষ্ট। তো সেইটো কাৰণে আমি ৰিক্স ল'ব খোজা নাই, টাইম ৱেষ্ট কৰিব খোজা নাই একচুৱেলি। তো বাকী এতিয়া আমি কল ষ্টাৰ্ট দি আছোঁ, তাৰপিছত আমি গৈ আছোঁ ইউ ন' আমাৰ অৰুণাচল ৰাইড। আপোনালোকে চাই আমি ইয়াতে এতিয়া আমাৰ বেগখন টাই কৰি লৈছোঁ, একচুৱেলি বঞ্জি কৰি লৈছোঁ। আৰু এতিয়া আমি একচুৱেলি শ্বল্ডাৰত একদমেই প্ৰেচাৰ নাপাওঁ, নহ'লে বাপ ৰে বাপ গাইজ কমেও 20 কেজি আমি শ্বল্ডাৰত লৈ কিনে ঘূৰিছিলোঁ মানে এইকেইদিন। ফাৰ্ষ্ট কাম সেইটো আমি কৰিলোঁ, ডেট মিনছ ফিউলিং কৰিলোঁ আৰু ফিউল ষ্টেচন একদম ওচৰতে আছে আৰু লগতে ইয়াতে এক্সপি আছে, কিয় কাৰণে এক্সপি 95, হাঁ ফুল টেংকি এক্সপি 95। এণ্ড গাইজ এইচাইডে আমাৰ ফিউলিং ডান, আৰু এতিয়া বাজি আছে 10:15 গাইজ, 10:30 অলমষ্ট আমি এতিয়া তিনিচুকীয়াৰ পৰা ওলাই যাব ওলাইছোঁ। আৰু অলৰেডি আপোনালোকক ক'লে কোনটো হোটেলত আছিলোঁ, বাকী এইচাইডে যদি আপোনালোকে চাই আমাৰ গোটেই বাকী ৰাইডাৰ্ছখিনি ৰেডি হৈ গৈছে আৰু এতিয়া লেটছ গ' লেটছ ডু এডভেঞ্চাৰ চলো। ডিবি লগাই লৈছোঁ, ডিবিত সেইটোৱে একচুৱেলি মোৰ এক্সজষ্টটো সেইকাৰণে লৈছোঁ, কিয় কাৰণে কিছুমান শ্বৰ্ট কেন আছে, একৰা আছে, এচি আছে, য'ত মানে উইদাউট ডিবি আহে আৰু এৰ'টো মানে কাৱাছাকিয়ে মানে ৰিকমেণ্ড কৰে, প্লাছ লগতে ডিবিও থাকে। তো সেইটো কাৰণে যোনটো এয়াৰ ফ্ল' হয় মানে এৰ'ৰ লগত বহুত পাৰফেক্টলি মেটছ কৰে কাৱাছাকিয়ে। তো সেইটো কাৰণে মানে ৰিমেপিং কৰিবও দৰকাৰ নাথাকে। বাকী এইচাইডে তিনিচুকীয়া টাউনৰ পৰা ওলাই গৈ আছোঁ,
নাইছ, দিনৰ পোহৰত বহুত দিনৰ পিছত তিনিচুকীয়াত, নহ'লে ৰাতিৰ আন্ধাৰতে অহা হয়। যেনেকৈ আনিনিৰ পৰা আহোঁতেও আন্ধাৰে হৈ গৈছিলে, তাৰপিছত যেতিয়াই মানে অহা হৈ যায় এইটো ছাইডে, আমি ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া আহিলেও আন্ধাৰ হৈ যায়। তো সেইটো কাৰণে আজি ফাৰ্ষ্ট টাইম এনেকুৱা দিনৰ পোহৰত আমি তিনিচুকীয়াত, আৰু তিনিচুকীয়াত বহুত বেছি ৰাজ বাৰু, যিহেতু এইখিনি এটা কমাৰ্চিয়েল প্লেচ য'ত এটা পইণ্ট মানে দুখন ষ্টেটৰ কাৰণে বিজনেছ হয়, যেনেকৈ অৰুণাচলৰ কাৰণেও ইয়াতে বিজনেছ হয়, আৰু ইভেন অসমৰ কাৰণেও, যিহেতু অসমৰে হয়। তো সেইচাইডে যদি আপোনালোকে চাই পুৰা ফুল ৰাষ্ট, যেনেকৈ কৈছিলোঁ কি আমাৰ তিনিচুকীয়াৰ বাইকাৰ ইউটিউবাৰ হেয়াৰ ইজ দীপেন চেতিয়া। মজা কেনেকুৱা তোমাৰ? অ বাপৰে, বলা সেইটোৱে মৰম গাইজ, আপোনালোকে বিচাৰে আৰু চব বস্তু হৈ যায়। যেনেকৈ দীপেনে ক'লে, দীপেনৰ পাব্লিকে বিচাৰি আছিলে আমাক দীপেনৰ ব্লগত। তো আমাৰো পাব্লিক হিচাপে যদি আপোনালোকে চিনি পোৱা নাই, চিনি পাওক, হিচাপে দীপেন ফ্ৰম তিনিচুকীয়া, হিজ আ বাইকাৰ এণ্ড ষ্টাণ্ট ৰাইডাৰ অলছ'। চলো থৰা আগে যাতাই বি লগোৱা আছে, অলপ আগত যাই ওলাম। গাইছে হিচাপে অলপ মাৰি ধৰক, দীপেনে কৈছে অলপ ফালা ফালি কৰোঁ, তো অলপ আমি ফালিলোঁ। আৰু কেলকাতা লেণ্ড ৰোড আৰু এইখিনি জেগাত মানে পুৰা বাছ চাছ আহে, এটা পাৰফেক্ট এটা গেপ পোৱা যায় আৰু। ইউ মানে জাষ্ট লগ ধৰাৰ নিচিনা আহিছে, তো তথাপিও আমাক অলপ আগবঢ়াব আহিছে, তো ক'লে কি আগত অলপ ৰখিবৰ কাৰণে, তো এতিয়া অলপমান আগত যাই কিনে ৰখোঁ দিছে আৰু। বহুত দিনৰ পৰা আমাৰ মানে কথা চলি আছিলে, বাট আজি ফাইনেলি লগ পালোঁ, আৰু হ'প আপোনালোকে আমাৰ ফেমিলি মেম্বাৰেও মানে ভাল পাব। বাকী এতিয়া আমি ড্ৰাইভাৰজন লৈ কিনে ইয়াতে আই গেছ ৰখিব লাগে, আৰু ৰখি লওঁ আৰু ইয়াতে। আপোনালোক যেনেকৈ কৈছিলোঁ তিনিচুকীয়া আহি পাই গৈছোঁ, আৰু আপোনালোকে এইটো দেখা পালে আমি এটা শ্বৰ্ট ৰাইড কৰিলোঁ, এটা শ্বৰ্ট স্পিন কৰিলোঁ, আৰু বাকী হিচাপে আমাৰ ৰাইনো আৰু হিচাপে দীপেন, আৰু আপোনালোকে এইটো জানে ইউটিউবাৰ বাইকাৰ প্লাছ এতিয়ালৈ লং ৰাইড কৰা নাই, বাট লং ৰাইড কৰিব আমাৰ লগত একেলগতে, তো আমাৰ কথা হৈ গৈছে আৰু আমি ফোনত কথা পাতি যাব বাৰু, কিন্তু আজি লগ পালোঁ। কেনেকুৱা বাকী? মজা মজা থাকিবা, বুজিছা, ব্ৰেণ্ড আহিব, ওৱান হুইলত আমি কথা পাতিম বাৰু কেনেকৈ কি কৰিব পাৰি। বাকী বাইকখন কেনেকুৱা লাগিছে আমাৰ ৰাইনো? বাইকখন
গাইছে ইচ্ছা দীপেনক বাই বাই কই দো লগ পাম রিটার্ন হওয়ার টাইমত রাইড ভালকে মানে অল্প ভাল রাইড করি মানে টাইম লই কেন হ্যাঁ ঠিক আছে বাই বাই ডিব্রুগড় লয় ঠিক আছে বাই বাই আমার গ্যাং মুভ হয়ে আছে গ্যাং অ্যাডভেঞ্চার আজি কারণে ম্যাক্সিমাম কে টি এম অ্যাডভেঞ্চার আছে আর এনেকা লাগি আছে কি কে টি এম অ্যাডভেঞ্চার এক্সপি হয়ে আছে বাট আর মুভিং টুয়ার্ডস অ্যাডভেঞ্চার অনলি আর আমি অরুণাচল গে আছো আর অরুণাচলের যোনকিটা লোকেশনত গে আছো বহুত দিনের মানে মন আসে যে এইবারে তিনচুকিয়া আইসলো সেইবারে মন আসে কিন্তু কিবা টাইম ম্যানেজমেন্ট ভালকে নহয় বা যোনকিটা আমার লগরখিনি আহে একলতে রাইড করিব কারণে কারণে দে আর নট প্রফেশনেলি ব্লগার সিহতে রাইডার হয় সেই কারণে তো সেই কারণে মই এবার মানে পুরা একটা আইটেনারি বনাইছো কি ইমান টাইমত ইমান টাইমত আমি এক্সট্রা ডে চিল করব কারণে ইউজ নকরো আমি ঘুরব কারণে ইউজ করিম যে বাফার ডে রাখো আগতে তো বাফার ডে এই আজিকালি নাই এভরি ডে রাইড করে লাগে 100 কিলোমিটারে হোক বা 200 কিলোমিটারে হোক বা 600 হোক তো আমি এভরি ডে রাইড করে আছো এনেকা নয় এদিন পুরা রেস্ট লো চিল লো তো সেই কারণে এবার আইটেনারিট অলপমান ভাগা দৌড়ি আছে কিন্তু যদি আপনাদের চাই আমি এবার গোটে কভার করব গেছো যোনকিটা মন এটা আমার লগত আরো দুজন রাইডার জয়েন হয়ে গেছে এই সাথে আগফালে আছে কেটিএম ডিউক 390 রে সন্ধান আর যদি আপনাদের চাই আকসে বলে এজন আছে যোনে ডমিনার 400 আমাক জয়েন করেছে তো আমি একটা ভাল জায়গা রখি কেনা আপনার গোটেকিটাক লগ ধরা দিয়ে আছো কিহর কারণে গাইজ আমি অন রানিংত সবে জয়েন করে আছে সব একটা একটা পয়েন্টত বাট এভরি ওয়ান ইজ রাইডার গাইজ এবার মানে রাইডারখিনি কানেক্ট করে করে আমি রাইড করব পাই কেনে ভাল লাগি আছে তো বিশ্বনাথাতো আসলে কেজনমান রাইডার যোনে আমাক জয়েন করব খুঁজেছিল বাট অল অফ দি সার্টেন প্ল্যান হয়েছিল তো সেইটো কারণে মানে হেনকা কানেকশনটো নহল বাকি ইয়াতে হয়ে গেল আর এটা আপনাদের দেখা পাইছে আমি গেছো অরুণাচলের পুরোনা হাইওয়েতে আহি আছিল বাট এটা আমি বাইপাসত কানেক্ট হব কারণে গে আছো তো এইসারে যদি আপনাদের চা ওয়েলকাম টু ন্যাশনাল হাইওয়ে 15 আমি এটা ন্যাশনাল হাইওয়ে 15ত বাইপাস করব কারণে গে আছো আর বাকি এইসারে পুরোনা হাইওয়েতে আহিল এন্ড গাইজ এসারে যদি আপনাদের চাই গোটে টি গার্ডেন আর টি গার্ডেনের একটা স্মেল আহি আছে যোন চাপাতর একটা স্মেল থাকে পুরা চাপাতর চাপাতর পুরা রিফ্রেশিং একটা স্মেল আহি আছে আর ইয়াত চাও গরু গোটে সরি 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 বাই বাই জায়গা আহি পাই গেছো যত যদি আপনাদের চাই কাকোপথার ইয়ারপর অনলি 5 কিলোমিটার আমি কাকো পথারত আছো নাকি কিহর কারণে কাকো পথার আর নামে কয় কি সামুয়ের লাইক পথার হব আর কান গাইছে আর এইসারে যদি চাই আপনাদের কাকো পথার আই গেস এখানে জায়গা আর বহুত বেশি ডাঙর ডাঙর পথার আছে বহুত হিউজ পথার গাইজ ও ভাই ইয়াত ড্রোন শট লাগিছিলে গাইজ এই সাইডে আই ডোন্ট নো এইখিনি জায়গাখিনির কি নাম এক্সেক্টলি ইয়ারপরা ডিরাক বলে একটা জায়গা আছে সেইটো হল 5 কিলোমিটার আমি কাকো পথারর রাস্তা এইটো আই গেস ইমান স্মুথ ইমান স্মুথ লাইক আ বাটার মাখন গাইজ ইউ নো দিস মাখন রোড মেক্স মি মজানি লাইফ গাইজ আর এই তো মাখন রোডে মোক মজানি ফিল করা আছে দ্যাট মিন্স মজানি লাইফ গাইজ আফটার আ লং টাইম আমি মজানি লাইফ ওয়ার্ড টু ইউজ করছি জাস্ট বিকজ অফ দিস রোড মজানি লাইফ গাইজ ও এই ঘর তো সব গাইজ পুরা পথারের মাজত উফ কি লাগিব রাতে থাকিব কারণে এ বয় ফার্ম হাউস লাগে যদি এই সাইড উফ কি গ্রিন ব্রো কেন কোয়া গ্রিন একচুয়ালি সিজনটো এনেকুৱা সিজনত আহিছোঁ আপোনালোকে দেখা পাইছে বৰষুণো অলপ অলপ এতিয়া পৰি আছে তো এইটো সিজন পাৰফেক্ট সিজন গ্ৰীনাৰীৰ কাৰণে আৰু বৰষুণো সেনেকৈ আমি ক'তো পোৱা নাই জাষ্ট এটা জেগাতে পালোঁ যোনটো সোণাপুৰ তাৰপিছত আমি বৰষুণ পোৱা নাই আৰু এতিয়া পাই আছোঁ যোনটো সেইটো বুন্দাবান্দি গাইছ
আৰু এই বুন্দাবান্দিত মানে ৰখিব দৰকাৰে নাই, কাৰণে এই বুন্দাবান্দিত যদি আমি অলপ চেচ কৰি যাওঁ, অলপ যদি 5 কিলোমিটাৰ মান আগত যাওঁ, তেতিয়াহ'লে আৰু বৰষুণটো পোৱা নাযায়। তো বহুত বেছি ভাল লাগি আছে ৰাইড কৰি, ৱেডাৰ প্লাছ আপোনাৰ যোনটো গ্ৰীনাৰীৰ মাজত আমি। এণ্ড গাইজ, আই গেছ আমি আহি পাই গৈছোঁ বৰ্ডাৰ। অ'কে, এইটো চখাম, অ'কে। এণ্ড গাইজ, এইচাইডে আমি ইনাৰ লাইন পাৰ্মিট বনাব কাৰণে ৰখিছোঁ। তেতিয়া লৈ আমি পৰঠা অৰ্ডাৰ কৰি ল'লোঁ, ইয়াত কিবা এটা খাই যাওঁ। তেতিয়া লৈ পাৰ্মিট হৈ গ'ল, একচুৱেলি পৰঠা অৰ্ডাৰ কৰিলোঁ আৰু তেতিয়া লৈ পাৰ্মিট হৈ গ'ল। বাকী এই চাইডে আছে খানা, তাৰপিছত চন্দন, তাৰপিছত তাকিয়া, এই চাইডে আছে আমাৰ চবতকৈ হেপী হেপী পাৰ্চন বিকাশ, আৰু এই চাইডে জোনমণি, আৰু এই চাইডে মই, আৰু আকাশ আছে, আৰু যদি আপোনালোকে চাই, ইয়াতে ইনাৰ লাইন পাৰ্মিট বনায় আৰু আমাৰ পাৰ্মিট অলৰেডি হৈ গ'ল, আৰু এতিয়া জাষ্ট আমি এণ্ট্ৰি কৰিব বাকী। তো লেটছ গ'। ইয়াতে চেক পোষ্ট আছে আৰু আমি এণ্ট্ৰি কৰি ল'লোঁ অৰুণাচল গাইজ। আৰু এইচাইডে যদি আপোনালোকে চাই, আমি অৰুণাচল যোনটো নামচাই যোৱা ৰাস্তাত, তাতে আমি এণ্ট্ৰি কৰি ল'লোঁ। আৰু ইয়াতে আগফালে লিখাও আছে ৱেলকাম টু কি ডিষ্ট্ৰিক্ট, এইটো কৈ আছোঁ, অ'কে, ৱেলকাম টু নামচাই ডিষ্ট্ৰিক্ট গাইজ। আমি নামচাই ডিষ্ট্ৰিক্টত এণ্ট্ৰি কৰি ল'লোঁ আৰু ইয়াত নামচাই আছে 12 কিলোমিটাৰ, আৰু চাওখাম আছে 37, তেজু আছে 71। আৰু ৰাস্তা বহুত ভাল বুলি শুনিছোঁ। তো এনেকুৱা টাইপৰে ৰাস্তা যোনটো ৰাস্তা এদি এতিয়া আমি গৈ আছোঁ ফুল। এণ্ড গাইজ, এইচাইডে যদি চাই, আমি অলমষ্ট 25 কিলোমিটাৰ আহিলোঁ। এনেকুৱাই ৰাস্তা, এনেকুৱাই নেচাৰৰ লগত, আৰু চাইডে চাইডে ঘৰবোৰ থাকে অৰুণাচল ষ্টাইলত, যোনটো অৰুণাচলী ঘৰ হয়। আৰু লগতে আপোনালোকে যদি চাই, ৱেডাৰ এনেকুৱা হৈ আছে, লগতে অলপ অলপ ড্ৰিজলিং হৈ আছে, অলপ অলপ বৰষুণ দি আছে, একদম অলপ অলপ হাতত জাষ্ট ফিল হৈ আছে আৰু বৰষুণ পৰি থকা। বাকী এইচাইডে যদি আপোনালোকে চাই, গোটেই গ্ৰীনাৰীৰ মাজত এনেকুৱা ৰাস্তা এটা যোনটো আমাক লৈ যাইছে পৰশুৰাম কুণ্ড। চাই আমি আহি পাই গৈছোঁ নামচাই, আৰু এইটো হ'ল গোল্ডেন পাগোডা পাগোডা। আৰু একচুৱেলি এইটো এতিয়া টাইমিংটো বেষ্ট টাইমিং নহয়, আৰু ইয়াৰ বেষ্ট টাইমিং হ'ল ছানছেট টাইম, ছানছেট টাইম। আৰু তো সেইটো কাৰণে আমি প্ৰথম পৰশুৰাম কুণ্ড যাওঁ, আৰু তাতে আমি একচুৱেলি ৰিভাৰ ৰাফটিং কৰিব যাম গাইজ, ৰিভাৰ ৰাফটিং। আৰু তাতে মানে এক্টিভিটিজটো পূৰা ৰেগুলাৰ নহয়, আমি হায়াৰ কৰাৰ নিচিনা হৈছে। এইচাৰে বিকাশ ভাই আছে, বিকাশ ভাই মানে হি ইজ ভেৰি লোকেল টু দিছ অৰুণাচল, তো সেইকাৰণে আমাক এভৰিথিং এৰেঞ্জ কৰি দিছে। আৰু সেই তাতে এখন বোট বোট ৰেষ্টুৰেণ্ট আছে গুৱাহাটী। চাই আমি এনেকুৱা এটা পইণ্টত আহিছোঁ যোনটো পইণ্টেৰে এতিয়া ৰাইড ল'ব লাগিব, আৰু এইখিনি জেগাখিনিৰ নাম চংখাম চং এণ্ড গাই চংখাম, যদি মই ভুল নহয়। সব লোক ৰাইট চাইড যা ৰাই কাহে, ইজ দেৰ এনিথিং, অ'কে, অ'হো, অ'কে, দিছ ইজ দি টেম্পল বিহাৰা। নাইচ গাইজ, এইটো চাইডে আপোনালোকে দেখা পাইছে এটা মন্দিৰ হয়, আৰু ৱাও কি ধুনীয়া লাগি আছে, ফুল গোল্ড কালাৰ। ৰাফটিং ষ্টাৰ্ট কৰিম, আৰু সেই যি পাহাৰখন, এইখন পাহাৰ আমি ক্ৰছ কৰি যাম। ভাই চাহাব, মই ভাবি আছোঁ কৰোঁ কি নাই, কিয় কাৰণে পানী ভয় লাগে, কিন্তু দাৰকে আগে জিত হে গাইছ।